মই মানে বিপদত ককায়েকৰ কোচতে উঠিলে ন এওঁ যায় ডিব্ৰুগড়লৈ বাই বাই আৰু বেটা মোবাইল King France China. Oh wait. Dita bye bye. Ciao. বাই হেল্ল' এভৰিৱান হিমা ছবি চেনেলৰ এটি নতুন ব্লগলৈ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ আজি ব্লগটো আৰম্ভ কৰা অলপ দেৰি হৈছে যিহেতু বন্ধ দিন সেয়ে ঘৰৰ সকলো কাম আৰু বৰষুণৰ বতৰৰ কাৰণে গোটেই আগফালে বাহনি মই এইবিলাক কৰিম পেলাই আজৰি হৈহে এতিয়া ব্লগটো আৰম্ভ কৰিছোঁ আৰু এওঁ গৈছে ডিব্ৰুগড় আজি গাড়ী নাম্বাৰ প্লেট আহিলে মাতি আছিলে যোৱা হোৱা নাই মমনৰ গা বেয়া আছিলে যে এতিয়া মমনে ভাল পাইছে আজি এওঁ গৈছে নাম্বাৰ প্লেট লগাই আহিব এজোপা জি প্লাণ্ট ইমান ধুনীয়াকৈ বাঢ়িছিলে নতুন পোখা ঢেৰ ওলাইছিলে গেলি যাব ধৰিছে মেকুৰ লাগি ভাবিছোঁ আজি মেৰামতি কৰিম সেয়া আপোনালোকক দেখুৱাম যদি মেৰামতি কৰোঁ সময় নাপাওঁ মোৰ মন হ'লেহে কৰিব পাৰিম এই এডাল বেকা হৈ উঘালিয়ে আহিছে তলৰ বাল্বকেইটা চাব লাগিব কেনেকুৱা হৈছে এইটো এতিয়াও সতেজ হৈ আছে সেইকাৰণে ভাবিছোঁ সোনকালে মেৰামতি কৰি দিওঁ বহুত নতুন পোখা ওলাইছিলে পাত ওলাইছিলে গেলি গ'ল এই দুটা নতুন পোখা ওলাইছিলে মই এনেই গজ মাৰি থৈছিলোঁ কিন্তু নহ'ব গম পাইছোঁ নতুন যিহেতু পাত ওলোৱা এইকেইটাত বংশ বৃদ্ধিটো সোনকালে নহয় নতুন কোমলীয়া পাত যিহেতু তাৰে পাত এটা মই এনেকৈ গোজ মাৰি থৈছোঁ বুঢ়া পাত এটা চাওঁচোন ওলাই নেকি আমাৰ ভাল ল'ৰাটোৱে এতিয়া ড্ৰয়িং কৰিবলৈ বহিছে যেনিবা 12টাই বাজিলেগৈ ন গা ধুবনে গা ধুব কেনেকৈ ধুবা অঁ এনেকৈ ধুব কান্দিব নি নাকান্দে আজিকালি মমন দুষ্ট হয় কান্দে গাত মমনে গা ধুই ল'লে আৰু এতিয়া দুইটাই চিপছ খাইছে অঁ দাদাটো এনেকৈ খেলাই দিয়ে মই অকণমান সময় পাওঁ আৰু কাম কৰিবলৈ টিপ খাইছা ভাল ভাল যে মোৰ মানে আৰু দাদা খুজিছে দাদা শেষে হ'ল আৰু মমন শুলে অলপ আগত আৰু আমি নক্ষত্ৰই মই ভাত খাই ল'লোঁ যিহেতু এওঁ ডিব্ৰুগড় গ'ল সেইকাৰণে আমি দুটা ভাত খাই মই এতিয়া কাঁহী বাতি ধুই মেলি আজৰি হৈ ল'লোঁ তাই শুওঁতে আৰু জি প্লানটো যিটো অলপ বেয়া হৈ গৈছে ভাবিছোঁ তাই শুই থাকোঁতে কৰি লওঁ হয়তো উঠিবও পাৰে যিহেতু মাজতে উঠি যায় গতিকে সেইটো কৰি লওঁ সোনকালে মমন যিহেতু শুই আছে আৰু বাৰান্দাত তাই শুৱা ৰুমটোৰ খিৰিকীৰ ওচৰতে মই কামটো কৰিছোঁ সেয়েহে মনে মনে কৰিব লগা হৈছে আৰু ভইচ অভাৰত ক'ব লগা হৈছে আৰু এতিয়া এই মাটিখিনিত মই কেইদিনমানৰ পৰা পানী দিয়া নাই যিহেতু গেলি যাবলৈ ধৰিছিলে জি প্লাণ্টটো সেয়েহে অলপ শুকানকৈ ৰাখিছোঁ নহ'লে বেছি গেলি যোৱা চান্স থাকে আৰু এইখিনি মাটি খুচৰি ল'লোঁ পানী দিয়া নাই বাবে মাটিখিনিও ফচফচীয়া হৈছে আৰু যিহেতু বালি মিক্স কৰা হৈছিলে সেয়েহে মাটিখিনি ফচফচীয়া হৈছে আৰু এতিয়া এই জি প্লাণ্টটো উলিয়াই ল'ম তাৰ তলৰ আলুটো চাব লাগিব এয়া খুব ডাঙৰ হৈছিলে বাল্বটো দেখিছে আৰু এই বাল্বটোৰ তলত লাগি থকা মাটিবোৰ আঁতৰাই লৈছোঁ যিহেতু মাটিবোৰতে ভেঁকুৰটো হৈ গৈছিলে এইখিনি মাটি মই পুনৰ ব্যৱহাৰ নকৰোঁ এইটো প্লাণ্টৰ কাৰণে যিহেতু ইয়াত ভেঁকুৰ হৈ গৈছে মাটিখিনি ভালদৰে ৰ'দাই থ'ম আৰু পাছত ফুলৰ বাবে ব্যৱহাৰ কৰিব পাৰিম আৰু এতিয়া এই দেখিছে আলুটোৰ এইখিনি অংশ গেলি গৈছিলে আৰু সেইখিনি মই পাছত কাটি পেলাব লাগিব আৰু আপোনালোকক দেখুৱাই যাম গতিকে ভিডিঅ'টো কণ্টিনিউ পাছৰ ভিডিঅ'বোৰ চাই থাকিব তেতিয়া দেখি পাব আৰু এইটো এটা সৰু এটা পোখা ওলালে সেইটো ধুনীয়াকৈ বাচিব আৰু ইয়াৰে এটা ডাল অলপ গেলি গৈছিলে এইটো নতুন ডালটো কিন্তু সতেজ হৈ আছে সেইটো হয়তো ভাল হ'ব কিন্তু ইটো ডাল গেলি যোৱাৰ বাবে হয়তো পিছত বেয়া হৈ যাবও পাৰে পাতবোৰ হালধীয়া হৈ শুকাই যাবই ধৰিছে আৰু আলুটোত এটা সৰু নতুন পোখাও ওলাইছে গতিকে সেইটো এটা বাচিব চাগে গতিকে মই কাগজৰ ওপৰত এনেদৰে এদিন বা দুদিনৰ বাবে শুকাবলৈ দিছোঁ মমনো শুই উঠি চিধা বাহিৰত খেলিবলৈ আহিলে চি নুচুৱে নকৰিবা আকৌ কেলে লগাই থাকে দাদাটো বৰ খটখটীয়া লগাই থাকে ঠিক কৰি দিয়া মমনো বতা ঠিক কৈছে আকৌ ঠিক কৈছে বতা তুমি ঠিক কৰি দিয়া ঠিক কৰি দিয়াচোন মুখে ঠিক কৰি দিয়া এই পৰিবা থোৱা
ঘৰত কৈছে না না কৈ দিয়া আকৌ না বতাহ ঠিক কৈছে অঁ বতাহ মাৰিছে অঁ একো নহয় বতাহ মাৰিলে তাৰপিছত ড্ৰয়িং সামৰি ল'বলৈ হৈ গ'ল চাহ গ'ল সেইখিনি সামৰি থোৱা এতিয়া ধুনীয়াকৈ অঁ মনিয়াফালে আহ সেইটো বদমাচি কেনেকৈ কৈছে দাদা কেনেকৈ কৈছে সকলোৰে পচন্দৰ চিৰা ভজা বনালোঁ আৰু এতিয়া নক্ষত্ৰক এয়া অলপ খাব দিওঁ তাৰপিছত বিস্কুট খাব আহিলে বেটা ৰ'বা আকৌ এইটো ছাৰপ্ৰাইজ কৈ আছিলে নক্ষত্ৰই এতিয়া কি আহিলে KFC মনৰ আশা পূৰণ হৈছে ন গৰম হৈ আছিলে যিহেতু দূৰৰ পৰা আহিছে অকণমান মাইক্ৰৱেভত গৰম কৰি দিওঁ কেনেকুৱা লাগিছে টেষ্টি আৰু লগতে পানী খাবলৈ মন যায় হেঁপাহ পলাইছে নে পলাইছে অঁ মোৰ মানে বহি কি কৰিছে বদমাচি নকয় ধুনুকে থৈ দিয়া কিণ্ডাৰগাৰ্টেনত লৈছোঁ ফাৰ্ষ্ট কিণ্ডাৰগাৰ্টেন ছেকেণ্ড হ'ব নাৰ্চাৰী থাৰ্ড হ'ব LKG তাৰপিছতে আকৌ UKG ক্লাছ 1 ক্লাছ 2 ক্লাছ 3 ক্লাছ হয় দুষ্ট অঁ বদমাচি কৈছে পিনে নি দেউতাক আহিলে ফূৰ্তি একদম এতিয়া কেনেকৈ তাক ব্যস্ত কৰা ন দেউতাক এই কাপোৰ দিছে বহি দিছে কিতাপ দিছে এখন এই একো বা বা সেইটো তাত পিন্ধে নি ডিঙিত পিন্ধে নি পেণ্টটো দেউতাক দি দিয়া এই এনেকুৱা লৈ লওঁ নি এনেকুৱা লাগিব নতুন এইটো বহুত মেগা হয় মেগা কেনেকুৱা লাগিব এনেকুৱা দুডাল দিম থৈ দিয়া ধুনুকে থৈ দিয়া মাৰ্কাৰ থৈ আজিৰ ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ সৰু এটা ভিডিঅ' আজি আগবঢ়ালোঁ আৰু লগতে যিমান পাৰোঁ কিবা এটা হ'লেও সদায় আপোনালোকক শিকাবলৈ চেষ্টা কৰিম তেন্তে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব চেনেলটো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব শ্বেয়াৰ কৰিব